mobile dah hubler. Yeah. Mobile dah hubler mau ke mana sah? Kira no dim lah. Di mana sah? Sup toya sah kalau di lalu mau sah boleh apa? Di mana lihat sah lihat sah nak? Mau toya kau boleh message lihat sah. Nai lihat message. Mau mak aku kau mau mobile sah boleh lah mak aku kau di. Mau tu kau dah sebab. Hei dah, hei dah. Sabi mau tu sah lom. Mau sah lom. Punto que culo más pequeño. ¿Qué cosa? ¡Bang! No me jodan, tío, está de julio. ¡Nada, puta, puta, como el día, por ahí! ¡Ah! Lal dupatta, dupatta, dupatta. Mudik ya, abang ke? Punya. Kali bapa pun kalau tak. Kalau pun sahih mohon. Ia kalau. Jadi hunia hasil bonti bulan lal kal, lal kal. Hei, lal dupatta, lal dupatta. Nampak dia mohon, nampak mak pun. Kau dah kita, kau kena dia mukan nampak. Oh, mana hitul aku tak pergi asal ni hunia. Kau dah tu. Mana? Kau tu, rumah pahat ada tak? Kau. ก็มาหาท่านได้ก็พูดแล้วก็พูดพูดด้วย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 พูด
মই নহু বুলি কৈছিল নহয় এইহে ক'লে বোলে শুনগে বয়স সেইটো মোবাইল থাকলে দিম বোলে এতিয়া সেই মোবাইলটো মানে মোক চাবলৈ দিয়া নাই দেই তাই মানে উৰকে লগাই দিম ডাঙৰ লগত কি হয় অ মা এই অকল মোবাইলত ঠাণ্ডা দিছা নাই পঢ়া শুনা ঠাণ্ডা নাই ঐ মা কোনোবাই তাই ক'বলে চাচোন চা ফাৰ্ষ্ট ইয়াৰ পাছ লাগেহে জিয়াৰ একদম প্ৰেমত পৰিলে হবাই পটাবলৈ ইয়াকিটো শুনিবি শুনে আমাৰ বিচনাখনৰ ওচৰলৈ আহি কুকুৰা গতিকে গুণগুণ গুণগুণ আকৌ মাৰি থাকিব হাবো সোমাব পাই হেৰি গোবৰ লাইটৰ পোহৰত আহিব পাৰে হয়নে বাৰু মা অ সোমাব পাৰে তোন আকৌ কেলে নোৱাৰে জীয়েকক একদম দুখেই নেদেখে ডাঙৰ হ'ল যে তহঁতৰ মানে দুইজনী মুৰ্গীখন ইমান চাৰচাৰে হে ইমান চাৰচাৰ হ'লনে শিঙি মাছ বুলি ইনেই নক তহঁতক বুজিছ শিঙি মাছজনী এতিয়া চাৰহে তহঁতি উৰি থাকিব বা কি কৰিলি বাৰু হা মোক কচোন বা কি কাম কৰিলি বাৰু ঘৰ সৰা পা হেৰি ভাত বনোৱালৈকে চব কৰিছো মই তাহাঁতিজনী আকৌ খাইছ শুইছ মোবাইল চাইছ দল লাগিছ কেলে দুইজনী নকবি তই গিজনী বুলি ইনেই লগাই দিয় মই তোৰ মুখখন বেছি চা সৰুজনী অকল সতি দিব নোৱাৰ খুটিয়া খুটি লাগি দিব লাগে দুইজনী কামত ঢকে যা কাম কৰি আছে তই আহিবি তই মোৰ পাছে পাছে নাহিবি সেয়া দেখিছে নাই সেইটো কাৰণে মায়ে গালি পাৰি থাকে আকৌ আগফালে সুধাবা দিলে ৰাখিব নাপায় মই পানীকে আনোগে তই গোটেই ঘৰ ভিতৰৰ কাম কৰ গোটেই ভিতৰৰ কাম কৰ মই নাচাওঁ মোৰ সেই কথাটো কওঁনে নকওঁ পানী লগাই মোৰ ভাঙি দিম আকৌ তই মোৰ পাছে পাছে আহি থাকিব ইনে ইনে তাই সেই ফোনটো মোক চাবলৈ নিদিয়ে মই চাওঁ বুলি কৈ মোক গালি খাব আৰু এইটো মাৰি দিম মানে মোৰ গৈ একদম সেই তাৰ উমি থাকিবগৈ আকৌ গম পাবি আৰু যাবিগৈ যাবিগৈ তই পৰিয়ালে তাৰ লগত ফুচ ফুচকৈ কথা পাতি থাক এটাৰ লগতে পাতিলে দুটাৰ লগতে পাতা গমেই নাপাওঁ দৰকাৰ নাই নহয় তোমাৰ দেউতাৰ লগতে নাপাতিলে মোৰ বন্ধ ইনে ইনে কেলে দিওঁ মই মোবাইল চাওঁ বুলি এতিয়া মোবাইলে কাৰণ বা ভাঙি পেলাম আকৌ মোৰ অ' এইবাৰ গৈ পিনি বাহিৰত দল লাগিব লাগিলেগৈ নেকি হা কাম কৰি যা মই পানী আনো হেল্ল' কিনো তুমি বাৰে বাৰে ফোন কৰি থাকা মইনো কৰিম নহয়
দেখা নাই ভণ্টিজনী বা ফোন এটা কৰিবলৈ নোৱাৰো কিবা মাক লগাই লগাই দিয়ে দেখা নাই তুমি আৰু কথা এটা বুজিব লাগে অকণমান ভাল পাইছোঁ যেতিয়া এনেও তোমালোকে যাম আৰু ইউ এটাক ভাল পালে এটাকে ভাল পাব লাগে কিহৰ আকৌ দহটা ভাল পাব লাগে মই শুনি আছিলোঁ তোৰ কথা মই জানো নহয় তোৰ মোবাইলটো বুলি কোন হাতো দেখা মই নহ'লে মা আগত কৈ দিম দেখা কোন তাকে প্ৰেক্টিচ এটা কৰিছিলোঁ বোলো ল'ৰা এটা ভাল পালে বোলো কেনেকৈ কথা পাতিব লাগিব মই তোৰ কথা জানো নহয় মই লোকালৈকে চাই আছিলোঁ তই একদম নুম টেঙৰ একদম তই নুম টেঙৰ তই কি টেঙৰ একদম মই নহয় চাউল টেঙৰ মই তাৰপিছত সেইখিনি ভুনভুনা সেই টোপনি লাল কাল লাল কাল সেই বুলি কোৱা শুনিছোঁ নহয় মই হ'ব মই ইমান কৰা নহয় নহয় একদম কেনেকুৱা কৰি থাকে একদম চিধা কাম কৰ নহ'লে মই মাক লগাই দিম নহ'লে গোটেই পানী আনি মূৰতে ঢালি দিম আকৌ অঁ কি ভণ্টিবোৰ থকাতকৈ নথকাই ভালেই দিম আজি ভণ্টি এজনী যদি নাথাকিলেহেঁতেন কি বিন্দাজ থাকিব পাৰিলোহেঁতেন ঐ মই এইজনী এইজনী কেলে নহ'ল জানো মোৰ পাছত আকৌ কেলে নহ'লেহেঁতেন নহা হ'লেও হয় সেইজনীয়ে বাৰু বাল্টিংটোকে সেই বাহানা মাৰি লৈ গৈ চাগে কাম কৰোঁ বুলি মইনো কি কৰোঁ এতিয়া বিচাৰি পোৱা নাই নহয় কাম এইবোৰ লুটিয়াবলগীয়াও হোৱা নাই নাই চোন আমাৰ ঘৰখনত কাম মায়ে এনেই চিঞৰি থাকে অকণমান কাম শিকক বুলি চিঞৰি থাকে চাগে মইনো কি কৰিম আৰু এতিয়া এনেও নাচনি তাতে আকৌ টাবত ফুলদানি টান চকে মাৰি লওঁ ৰ ভণ্টিয়ে নেদেখা আগতে যমুনালে যাই ৰাধা যমুনালে যাওঁ তুই তেজখোৱা যেতিয়াই তেতিয়াই মই ফোন মাৰিবলৈ নকওঁনে তোক নকওঁনে আকৌ কি ফোন মাৰি থাকোঁ তই মই বেকআপ চেকআপ দি দিম আকৌ এখন কি বুলি কয় জানো বেকআপে কয় নে মেকআপে কয় অঁ সেইখন দি দিম আকৌ মই যদি মোৰ লগত ভালকৈ থাকিবলৈ মন আছে তেতিয়াহ'লে ভালকৈ থাকিবি আকৌ যেতিয়া এতিয়া ফোন চোন মাৰি দিবি মই সময় তালৈ এনেও কৰিম বুলি ক'লোঁ নহয় বাই বাই ধৰা পৰিলে আকৌ মোক মোক কেনেকুৱা লাগে মোক বুজি মায়ে দবা চাওঁ দিব গম পাওঁ তোৰ কাৰণে আকৌ মই মাৰ খাবলৈ নাই মই কৈ দিলোঁ আকৌ অঁ ইয়াত খাব অকল আহিলে ধৰা এতিয়া কাপোৰ চাপোৰ বহাব লাগে এই এতিয়া আকৌ গান গা গান গা এতিয়া টিপু টিপু বৰষা পানী মই পানী নধৰিলে আগতে সোনকালে তুমি কথাটো কৈ দিবা দিবা মোক তাৰ লগত পাতিছা কি কৈছা ফ্ৰেণ্ড কি ফ্ৰেণ্ড ফ্ৰেণ্ডৰ লগত পাতিছোঁ এনি প্ৰব্লেম ফ্ৰেণ্ডৰ পৰা বয়ফ্ৰেণ্ডলৈ যাবলৈ বেছি সময় নালাগে আকৌ তই ফাৰ্ষ্ট ইয়েৰে পাইছিলি বহুত কথা জানিলি অ' তই তই বিয়েলৈ গৈছিলিহে লভ মেমত পৰিব পাহৰি গ'লি হ'লেও তোতকৈ ডাঙৰ হ'লেও ই এটা চেহেৰা দেখিছ নাই ঠিকে বাৰু হ'লেও মানে মই অকণমান ধুনীয়া তোক যে মই এনেকুৱা থালুৰকৈ লগাম তই হেৰি নহয় কেলে এজনী বা মই নকওঁ নহয় ভিনী এটা পালে ভালেই লাগিব অ মই গম পাওঁ তই ইয়াত এটা ক তাত এটা কওঁ মই নকওঁ বুলি কৈছে দেখোন কেনেকুৱা আকৌ তুমি চিনাম দিবি তই মোক ওলাই ফচাই দিয় মই নফচাওঁ তোক কেনি যাওঁ বা এতিয়া মায়ে দেখিলে গালি দিব মোবাইলটো চাবিচোন মোক আকৌ তই বোলে হেনো ফাৰ্ষ্ট ইয়েৰ পাইছগৈ বোলে বেছি ডাঙৰ হ'লি বেছি ডাঙৰ হ'লি বুলি কৈছে তই হ'ব লাগে ইমান মৰচে পাইছানে পাই গলি পাই গলি ভিনী পাই গলি মই বোলো চোতাল পালেহি চোতাল পালেহি নহয় আৰু কেইদিনমানতে ভিতৰ পাই বিচনাত বহিব চাবই লাগিলে বুজিছ তাই এতিয়া নিজে ভাল পাইছে ভালেই হৈছে তাই কেইটা ল'ৰাটো আহিলে দি দিব পৰা হ'ব তই কৈ মইও পাওঁ নহয় এইকেইজনী মই মতি গতি ভাল দেখা নাই কেতিয়াবা দুইজনী ভাঙোকে উৰা মাৰে বুলিহে ভয় দেই বাপেকক এতিয়া সতৰ্ক কৰি থ'ব লাগিব মই পাবই আৰু ডাঙৰ হৈছে ছোৱালী ফাৰ্ষ্ট ইয়েৰলৈ গৈছে ল'ৰা দেখিছে ল'ৰাক ভাল পাইছে ল'ৰাটো চাগে ভাল দেখিছে আৰু তয়ো বোলে হেনো ভাল পাওঁ অঁ মইও ভাল পাওঁ নহয় তাকে ভাল অঁ পাইছ যদি পা অঁ অঁ পাইছ যদি পা পাইছোঁ খালি ভাল ল'ৰা পাবি দেই স্বভাৱ চতিবোৰ চাবি আৰু অলপ চাব লাগিব টেষ্ট এটা কৰি চাব লাগিব আৰু
Tonu Kiko is better. Huh? Kiko is up? Took Rap, have a problem to collect a letter tonight. You want to cap us up and you go to put in your one eye. Toy as any pal master in your label. Oh, I laugh a little idea out there. More master in your lemon. Uiba. Tino had to put pit pack with Hada Honey, Rab, half a black coy seven. Go as it. Kid took my qua. Mukas, no help me. Keep with me. Pohatu Golga, Pohatu Golga. Ginia had a pinic potato more. Hey! Your eyes, any bar, hey, that's cutting solid, and I come hunting a hollow high day.